নমস্কাৰ স্বাগতম জনাইছোঁ লাৰ্ণিং ফামৰ অন্য এটা নতুন ভিডিঅ'লৈ ৰাজ্যৰ অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক অৱগত কৰিবলৈ চেষ্টা কৰিম আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব আৰু ভিডিঅ'টো চাই উপকৃত হোৱা বুলি ভাবিলে আগলৈকে শ্বেয়াৰ কৰিব আপোনালোকে নিশ্চয় জানে যে আজি বিছ জুলাই তাৰিখে অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলৰ আন্দোলন কৰাৰ কথা আছিলে ধৰ্মঘট কৰা কথা আছিলে কিন্তু এইটো সাময়িকভাৱে স্থগিত ৰাখিলে কিয় ৰাখিলে সেয়া সবিশেষ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব বিছ জুলাইৰ পৰা হ'ব লগা ধাৰাবাহিক ধৰ্মঘট সাময়িকভাৱে স্থগিত ৰাখিলে অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাই চি আই টি ইউৰ অন্তৰ্ভুক্ত অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাৰ সভানেত্ৰী জয়মতী দাস আৰু সাধাৰণ সম্পাদিকা ইন্দিৰা নেৱাৰে এক বিবৃতিযোগে জনাইছে যে যোৱাকালি অৰ্থাৎ ঊনৈছ জুলাই তাৰিখে বিভাগীয় সঞ্চালকালয়ত সঞ্চালকসহ উচ্চ পদস্থ বিষয়াবৰ্গৰ সৈতে সন্থা ৰাজ্যিক নেতৃত্বৰ আলোচনা ফলপ্ৰসূ হোৱাত পূৰ্বে ঘোষিত ধাৰাবাহিক ধৰ্মঘটৰ কাৰ্যসূচী সাময়িকভাৱে স্থগিত ৰখা হৈছে আজিৰে পৰা অৰ্থাৎ বিছ জুলাই তাৰিখেৰে পৰা অংগনবাড়ী কৰ্মী আৰু সহায়িকাসকলে অংগনবাড়ী কেন্দ্ৰৰ স্বাভাৱিক কাম কাজ অব্যাহত ৰাখিছে উল্লেখযোগ্য যে দহ জুলাইত গুৱাহাটীত প্ৰায় কেইবাহাজাৰমান অংগনবাড়ী কৰ্মী আৰু সহায়িকাই এক বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰি আই চি ডি এছ ৰক্ষা তথা অংগনবাড়ী কৰ্মী সহায়িকাৰ কেইবাটাও গুৰুত্বপূৰ্ণ দাবীত বিভাগীয় সঞ্চালকক স্মাৰক পত্ৰ প্ৰদান কৰিছিল স্মাৰক পত্ৰত কৰ্মী সহায়িকাসকলে উল্লেখ কৰিছিল যে যদিহে চৰকাৰ তথা বিভাগীয় কৰ্তৃপক্ষই সমস্যাবোৰ সমাধানৰ কোনো ব্যৱস্থা হাতত নলয় তেতিয়াহ'লে অহা বিছ জুলাইৰ পৰা ধাৰাবাহিক ধৰ্মঘট পালন কৰিব তেনে অৱস্থাত সমাজ কল্যাণ বিভাগৰ সঞ্চালকে যোৱা ঊনৈছ জুলাই তাৰিখে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থা ৰাজ্যিক নেতৃত্বক আমন্ত্ৰণ কৰি এক সভাত মিলিত হয় আৰু কৰ্মী সহায়িকাসকলৰ দাবীবোৰ মানি লয় আৰু সমস্যাবোৰ সমাধান কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে সেই অনুসৰি যোৱা তেইছ জুনৰ পৰা ছাব্বিছ জুনলৈ হোৱা চাৰিদিনীয়া কৰ্মবিৰতিত কৰ্তন কৰা মাননীৰ ধন চলিত জুলাই মাহৰ মাননীৰ সৈতে উভতাই দিব সমাজ কল্যাণ বিভাগে একেদৰে মাননী বৃদ্ধিৰ বিষয়টো চৰকাৰৰ বিবেচনাধীন অতি কমেও দহ হাজাৰ টকালৈ বৃদ্ধি কৰাৰ প্ৰতিশ্ৰুতি দিয়ে ইয়াৰ বাবে সুনিৰ্দিষ্ট বিভাগীয় প্ৰস্তাৱ প্ৰেৰণ কৰা হৈছে তিনি হাজাৰ নশ ছয়ষষ্ঠিটা মিনি অংগনবাড়ী কেন্দ্ৰ পূৰ্ণাংগ কৰা হ'ব অৱসৰী কৰ্মী আৰু সহায়িকাসকলৰ এককালীন সাহাৰ্যৰ সম্পূৰ্ণ ধন দহ জুলাইৰ আন্দোলনৰ পিছতেই মোকলাই দিয়া হৈছে দুহেজাৰ সোতৰ চনৰ জানুৱাৰীৰ পৰা অৱসৰ লোৱা সকলোকক উক্ত সাহাৰ্য আদায় দিয়াৰ বিবেচনা কৰা হ'ব মাননীৰ সলনি মজুৰি আদায় দিয়াৰ বিষয়টো বিভাগৰ তৰফৰ পৰা চৰকাৰৰ ওচৰত বিবেচনাৰ বাবে প্ৰেৰণ কৰা হৈছে কেন্দ্ৰৰ গৃহ পুনৰ নিৰ্মাণৰ কাম চলি থাকিব আনহাতে বাকীবোৰ দাবী পৰৱৰ্তী সভাত আলোচনা কৰি মীমাংসা কৰাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰে সঞ্চালকে উজান বজাৰস্থিত সঞ্চালক কাৰ্যালয়ত অনুষ্ঠিত এই গুৰুত্বপূৰ্ণ সভাত সঞ্চালক বিভাছ মোদীৰ সভাপতিত্বত অনুষ্ঠিত হয় সভাত বিভাগৰ তৰফৰ পৰা যুটীয়া সঞ্চালিকা চমচেৰা হাজৰিকা উপ সঞ্চালিকা বিঞ্জমণি দাস যুটীয়া সচিব গৌতম মজুমদাৰ অতিৰিক্ত সঞ্চালক অভিজিত সিংহা কাৰ্যক্ৰম বিষয়া দেৱজিত বৰা অধ্যক্ষ প্ৰমোদ কাকতি উপস্থিত আছিল একেদৰে অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী আৰু সহায়িকা সন্থাৰ প্ৰতিনিধিক্ৰমে জয়মতী দাস ইন্দিৰা নেৱাৰ ৰত্না সুৰ বীণা বৈশ্য অঞ্জলি চৌধুৰী ৰুণ দাস দেৱবালা শইকীয়া উপস্থিত আছিল সভাৰ অন্তত দিয়া প্ৰেছ বিজ্ঞপ্তিত সন্তাৰ সাধাৰণ সম্পাদিকা ইন্দিৰা নেৱাৰে জনায় যে যদিহে কোনো অংগনবাড়ী কেন্দ্ৰত কৰ্মীৰ খালী পদত যোগ্যতাসম্পন্ন উক্ত কেন্দ্ৰটোৰ সহায়িকাই পদোন্নতিৰ বাবে আবেদন কৰাৰ পিছতো পদোন্নতি পোৱা নাই তেন্তে তাৎক্ষণিকভাৱে সঞ্চালক কাৰ্যালয়ত অভিযোগ দাখিল কৰিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক জনাবলগীয়া ইনফৰ্মেশ্যন ইমানখিনিয়ে আছিলে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ